Welcome to all of you. Today I am going to discuss about present perfect continuous tense. সকলোকে স্বাগতম জানাইছো। মই আজি ভিডিওটিত প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স সম্পর্কে আলোচনা করিম। আশা করছি পূর্বদৰীয় সকলো ছাত্র ছাত্রীয়ে এই ভিডিওটি অকলে লব। প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স সংজ্ঞাটো প্রথমতে মই দাঙি ধৰিছো। অতীততে কোনো এটা কাম আৰম্ভ হৈ বর্তমানলৈকেও হৈ থাকিলে বা চলি থাকিলে তাকে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স বোলে। প্রেজেন্ট টেন্সৰ চতুর্থ রূপটোৱে হৈছে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স। আৰু এই টেন্সৰ সংজ্ঞা হল অতীততে কোনো এটা কাম আৰম্ভ হ'ব লাগিব আৰু সেই কামটো বৰ্তমানলৈকেও চলি থাকিব লাগিব। তেনেকুৱা অৰ্থতে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স ব্যৱহাৰ কৰা হয়। যেনে মই ৰাতিপুৱাৰ পৰাই এই কামটো কৰি আছোঁ, তুমি দুবছৰ ধৰি এই বিদ্যালয়ত পঢ়ি আছা, মানুহজনে সাত দিন ধৰি এই কামটো কৰি আছে। অৰ্থাৎ কামটো অতীততে আৰম্ভ হৈছে, বৰ্তমানলৈকেও চলি আছে। আন এটা উদাহৰণলৈ আমি মন কৰিলে গম পাম, ৰাতিপুৱাৰ পৰাই বৰষুণ দি আছে, বৰষুণ দিয়া কাম ৰাতিপুৱাই আৰম্ভ হ'ল আৰু এতিয়ালৈকেও দি আছে। গতিকে এনেকুৱা ধৰণৰ উদাহৰণবোৰে হৈছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সৰ উদাহৰণ। বৰষুণ দিয়া কাম ৰাতিপুৱাই আৰম্ভ হৈছিল আৰু বৰ্তমানলৈকেও দি আছে। গতিকে এনেকুৱা ধৰণৰ অৰ্থ যদি প্ৰকাশ কৰে তেন্তে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স হ'ব। অতীততে কোনো এটা কাম আৰম্ভ হ'ব লাগিব আৰু সেই কামটো বৰ্তমানলৈকেও হৈ থাকিব লাগিব বা চলি থাকিব লাগিব। তেনে অৰ্থতে আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স ব্যৱহাৰ কৰিম। আশা কৰিছোঁ সকলোৱে বুজি পাইছা। আন এটা উদাহৰণত মই যদি কওঁ তেন্তে বুজিবলৈ সক্ষম হ'বা, মই তিনি বছৰ ধৰি এই বিদ্যালয়ত অধ্যয়ন কৰি আছোঁ, বৰ্তমান অধ্যয়ন কৰি আছোঁ। মই অধ্যয়ন কৰা কামটো কেতিয়া আৰম্ভ কৰিছিলোঁ? এতিয়াৰ পৰা তিনি বছৰ আগত। গতিকে এইবছৰ অধ্যয়ন কৰি আছোঁ যেতিয়া, তিনি বছৰ আগতেও অধ্যয়ন কৰিবলৈ আৰম্ভ কৰিছিলোঁ আৰু বৰ্তমানলৈকেও অধ্যয়ন কৰি আছোঁ। এনেকুৱা ধৰণৰ উদাহৰণবোৰ হৈছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সৰ উদাহৰণ বা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স। আশা কৰিছোঁ সকলোৱে বুজি পাইছা। এবাৰ মই ইয়াৰ গঠন সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ। ইয়াৰ গঠনটো কেনেকুৱা ধৰণৰ খুব ভালদৰে তোমালোকে মনোযোগ দিবা বুলি আশা কৰিছোঁ। যদি গঠনটো তোমালোকে ভালদৰে মনোযোগ দিয়া তেন্তে বাকীখিনি সহজ হ'ব। এই গঠনটো হ'ল ছাবজেক্ট প্লাছ হেভ বিন, ছাবজেক্ট প্লাছ হেভ বিন অব্লিক হেজ বিন প্লাছ ভাৰ্ব আই এন জি প্লাছ অবজেক্ট। প্ৰথমতে ছাবজেক্টটো থাকিব লাগিব, তাৰপিছতে হয় হেভ বিন নহয় হেজ বিন দুটাৰ ভিতৰত এটা থাকিবই লাগিব, তাৰপিছত ভাৰ্বৰ লগত আই এন জি আৰু প্লাছ অবজেক্ট। অবজেক্ট থাকিবও পাৰে নাথাকিবও পাৰে, সেইকাৰণে মই অবজেক্টটো পেকেটত ৰাখিছোঁ। আৰু চিন্স ফৰ এই প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সত ব্যৱহাৰ কৰা হয়। চিন্স ফৰৰ কথাটো মই ইয়াত লিখি দিয়া নাই কিন্তু মুখেৰে উল্লেখ কৰি দিছোঁ। চিন্স আৰু ফৰ ব্যৱহাৰে সাধাৰণতে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সত এই কথাটো মনত ৰাখিবা। এতিয়া মূল সূত্ৰটোৰ লগত বা মূল গঠনটোৰ লগত এতিয়া আমি কোনকেইটা কথা গুৰুত্ব দিব লাগিব? যদি ছাবজেক্টটো আই আৰু উই হয়, অৰ্থাৎ ফাৰ্ষ্ট পাৰ্চন যদি হয় তেন্তে আমি তাৰপিছতে হেভ বিন লিখিম। যদি ছেকেণ্ড পাৰ্চন ইউ হয় তেন্তে হেভ বিন লিখিম। যদি প্লুৰেল নাম্বাৰ হয় ছাবজেক্টটো তেতিয়াও আমি হেভ বিন লিখিম। আৰু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যদি হয় ছাবজেক্টটো তেতিয়াহ'লে সদায় তাৰ লগত হেজ বিন ব্যৱহাৰ কৰা হ'ব। থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যদি হয় ছাবজেক্টটো তেন্তে আমি সদায় হেজ বিন ব্যৱহাৰ কৰিম। যেনে হি চি ইট এইবোৰ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, যদু মধু ইত্যাদি এইবোৰ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে এইবোৰৰ লগত হেজ বিন ব্যৱহাৰ কৰা হয়। আশা কৰিছোঁ সকলোৱে কথাকেইটা বুজি পাইছা। এইবাৰ মই ইয়াৰ উদাহৰণ দিবৰ কাৰণে যত্ন কৰিম। এক্সাম্পল ওৱান, আই হেভ বিন ৰিডিং এ নভেল চিন্স মৰ্ণিং। ছাবজেক্টটো আহিলে আই, প্ৰথমতে ছাবজেক্ট বুলি কৈছিলোঁ, এইটো ছাবজেক্ট আই আহিলে। যদি ছাবজেক্ট আই আৰু উই হয় তেন্তে হেভ বিন বুলি কৈছিলোঁ, হেভ বিন আহিলে আই হেভ বিন ৰিড, এইটো আহিছে ভাৰ্ব, ভাৰ্বৰ লগত আই এন জি আহিছে। আই হেভ বিন ৰিডিং এ নভেল, মই এখন উপন্যাস পঢ়ি আছোঁ চিন্স মৰ্ণিং, ৰাতিপুৱাৰ পৰাই মই উপন্যাস এখন পঢ়ি আছোঁ। ত' ৰাতিপুৱাই উপন্যাসখন পঢ়া কাম আৰম্ভ কৰিলোঁ আৰু এতিয়ালৈকেও পঢ়ি আছোঁ।
I have been reading a novel since morning. সকলোৱে বুজি পাইছা? Subject আহিলে I. I অহাৰ কাৰণে have been আহিছে। তাৰ পিছত verb, verbৰ লগত ing আহিছে। তাৰ পিছত and novel এইটো হৈছে object. Since morning, ৰাতিপুৱাৰ পৰা। Since মানে পৰা বুজায়। ৰাতিপুৱাৰ পৰা যোৱা বছৰৰ পৰা এনেকুৱা পৰা বুজাবৰ কাৰণে since ব্যৱহাৰ কৰোঁ। কথাটো মনত ৰাখিবা। The next one, she has been doing some for an hour. কি বুলি কোৱা হৈছে? ইয়াত third person singular number, subject to she. He, she, it, এইবোৰ লগত has been বুলি কৈছিলে। Third person singular number যদি হয় subject to তেন্তে has been. She has been do. Do লগত ing দিলো doing. She has been doing. Do লগত ing দিলো doing হল। She has been doing some. তাই অংক কৰি আছে for an hour. এঘণ্টা ধৰি তাই অংক কৰি আছে। এতিয়া যদি পাঁচ বাজিছে তাই চাৰি বজাতে অংক কৰা কাম আৰম্ভ কৰিছিল আৰু এতিয়ালৈকেও কৰি আছে। এঘণ্টা ধৰি অংক কৰি আছে তাই। বুজি পাইছা? The next one, you have been painting for 2 hours. You subject, you তাৰ ছেকেণ্ড পাৰ্চন ইউ, ইউ যদি হয় তেন্তে হেভ বিন বুলি কৈছিলোঁ। ইউ হেভ বিন পেইণ্টৰ লগত আই জি দিলোঁ পেইণ্টিং। ইউ হেভ বিন পেইণ্টিং ফৰ 2 hours. তুমি দুঘণ্টা ধৰি ৰং কৰি আছা। অৰ্থাৎ এতিয়া যদি চাৰি বাজিছে তেন্তে তেওঁ 2 বজাতেই ৰং কৰা কাম আৰম্ভ কৰিছিল আৰু এতিয়ালৈকেও ৰং কৰা কাম কৰি আছে। এনেকুৱা ধৰণৰ উদাহৰণবোৰ হৈছে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। আশা কৰিছোঁ সকলোৱে বুজি পাইছা। যদি মোৰ এইখিনিয়ে তোমালোকক কিছু হ'লেও উপকৃত কৰিছে তেন্তে মোৰ শ্ৰম সাৰ্থক হোৱা বুলি মই ধৰি ল'ম আৰু তোমালোকক আগুৱাই নিবৰ কাৰণে মই চেষ্টা কৰিম। যদি কিবা বুজি পোৱা নাই কমেণ্টত উল্লেখ কৰিবা আৰু যদি পাৰা তোমালোকে মই ইয়াত উল্লেখ নকৰা একো একোটা উদাহৰণ দিবা বুলি আশা ৰাখিছোঁ আৰু ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।